কার্বি আংলঙৰ ভিন্ন প্ৰান্তত ভূগৰ্ভত থকা খনি আৰু খনিজাত সামগ্ৰীসমূহৰ এতিয়াৰ পৰা বৈধ খনন। এনে খননৰ জৰিয়তে কার্বি আংলং স্বায়ত্তশাসিত পৰিষদ আৰু ৰাজ্য চৰকাৰে ৰাজহ সংগ্ৰহৰ লক্ষ্য স্থিৰ কৰিছে। কার্বি আংলং আৰু পশ্চিম কার্বি আংলঙৰ বিভিন্ন অঞ্চলত থকা এনে মূল্যৱান সম্পদসমূহৰ খননৰ সৈতে জড়িত হ'ব আসাম মিনাৰেলছ ডেভেলপমেণ্ট কোঅপাৰেটিভ লিমিটেড। এই সন্দৰ্ভত শুকুৰবাৰে ৰাজ্যৰ খনি আৰু খনিজাত মন্ত্ৰী নন্দিতা গাৰলোচা আৰু কার্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ উপস্থিতিত ডিফুট কার্বি আংলং স্বায়ত্ত পৰিষদ আৰু খনিজাত সামগ্ৰী উন্নয়ন নিগমৰ মাজত এক বুজাবুজি চুক্তি সম্পন্ন হয়। চুক্তি অনুসৰি সংগ্ৰহ হ'বলগীয়া ৰাজহৰ 60% কার্বি আংলং পৰিষদে লাভ কৰাৰ বিপৰীতে ৰাজ্য চৰকাৰে লাভ কৰিব 40%। উল্লেখ্য যে ভূতত্ব বিভাগে চলোৱা জৰীপ অনুসৰি কার্বি আংলঙৰ ভূগৰ্ভত কয়লা, চূণশিল, গ্ৰেনাইট, চিলিমিনাইট, চীনামাটি, মহামূল্যৱান ইউৰেনিয়ামৰো সন্ধান লাভ কৰা হৈছে। ষ্টেট গভৰ্ণমেণ্ট এছ অ' পি মতে আমি আজি MOU ছাইন কৰা হৈছে যে কার্বি আংলঙৰ যিমানখিনি মাইন্স এণ্ড মিনাৰেল এক্সপ্ল'ৰেশ্যন হ'ব সেই গোটেইখিনিতো আমাৰ ছাৰ্ভে আৰু গোটেইখিনি হৈ গ'ল প্ৰায় ছাৰ্ভে সেই গোটেইখিনি ৰেভিনিউ শ্বেয়াৰিংটো 60-40 হ'ব। আৰম্ভণি কৰিছে এবাৰ 60-40। আগত কোনোদিনো কার্বি আংলং অট'নমাছ কাউন্সিলৰ মাইন্স এণ্ড মিনাৰেলৰ পৰা আমি ৰেভিনিউ পোৱাই নাই কার্বি আংলং অট'নমাছ কাউন্সিলৰ ৰেকৰ্ড মতে। কিন্তু এবাৰ আমি কার্বি আংলং অট'নমাছ কাউন্সিলৰ পৰা যিমানখিনি মাইন্স এণ্ড মিনাৰেল কার্বি আংলঙৰ পৰা হ'ব ওলাব সেই গোটেইখিনি আমি 60% ৰেভিনিউটো কার্বি আংলং অট'নমাছ কাউন্সিল পাব আৰু 40%টো ষ্টেট গভৰ্ণমেণ্ট পাব। আৰু অনাৰেবল চিফ মিনিষ্টাৰে কৈছে এনেকৈ গৈ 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 লাষ্টততো 90-10 যাব। এবাৰ আমি আৰম্ভ কৰিছে 60%, নেক্সট ইয়াৰৰ পৰা আমি অনাৰেবল চিফ মিনিষ্টাৰ আৰু অনাৰেবল মিনিষ্টাৰ মাইন্স এণ্ড মিনাৰেলৰ লগত ডিছকাছ কৰি আমি আকৌ 70% যাব, 80% যাব, 90% কার্বি আংলং অট'নমাছ কাউন্সিল পাব, এনেকুৱা ধৰণৰ কৈ গৈ থাকিব। সেই ৰেভিনিউ যদি আমি পাওঁ তেতিয়া কার্বি আংলং অট'নমাছ কাউন্সিলৰ যিমানখিনি ডেভেলপমেণ্টৰ কাম আমি সেইবিলাকৰ টকা দি আমি ব্যৱহাৰ কৰিব পাৰিম। আমি গোটেইখিনিতো আমি যিমানখিনি যিবিলাকৰ ছাৰ্ভে কৰিছোঁ যাতে সেইবিলাকৰ যাতে আমি গছ চছ যাতে কোনো মানে তাৰ কোনো হাম্পাৰ নোহোৱাকৈ যে এইবিলাকৰ জেগাত আমি লোকেশ্যন কৰিছোঁ সেইবিলাক জেগাতহে আমি কৰিম। গোটেইখিনি কৰিম বুলি আমি সিদ্ধান্ত লোৱা নাই, আমি লোকেশ্যনটো আমি টাৰ্গেট কৰিছোঁ ক'ত ক'ত কৰিম। সেইবিলাক কৰিলে যাতে কোনো মানে গছ গছনি এইবিলাক সম্পাৰ নহয় সেইবিলাকৰ জেগাতে আমি কৰিম। ইয়াত কোল কৰা হ'ব আৰু ইয়াতে চাইনা ক্লেপ আছে, তাৰপিছত গ্ৰেনাইট আছে আৰু এনেধৰণৰ বহুত আইটেম আছে আপোনালোকে পাই যাব। ইয়াত ডিফুৰ প্ৰজেক্ট ৰিপৰ্ট, নিউজ নেক্সট।